इंडियन पॉलिटी इन असमीज सीरीजटोर लेक्चर नम्बर 51 ले आपनलोक स्वागत जनाइछो। सो आपनलोके जेहेतु जाने जे आमी इंडियन पॉलिटी बाय एम लक्ष्मीकांत ए किताबखन डिस्कस करि आसु आरु आजि आमी एटा नतुन चैप्टर चैप्टर नम्बर 13 जेतु फेडरल सिस्टम एटु चैप्टर डिस्कस करिम आरु ए चैप्टरटोर आजि आमी पार्ट 1 डिस्कस करिम। सो एतियालके जिमानबुर भिडिओ मय डिस्कस करा होय गसे प्रत्येकटो भिडिओर प्लेलिस्ट बनाय मय डेस्क्रिप्शनत दि दिसु, प्लीज एखिनि आपनलोके फलो करिबो बिकज बहुत धरनर इम्पर्टेन्ट कन्सेप्ट मय डिटेल्सत आगते एक्सप्लेन करिसु और जेतिया आमी आगबाढ़ी जाम सेई आगर कन्सेप्ट बिलाकर रेफारेन्स लो आगबाढ़ी जाम और सेबिलाक जदि आपनलोके बुझी पाए आपनलोके खूब धुनियाके पॉलिटी प्रत्येकटो खुटिनाटी बस्तु क्लियर हो जाबो और एन्जॉय करिबो इंडियन पॉलिटी। सो ভিডিওটো চোৱাৰ আগতে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আপোনালোকৰ ফ্ৰেণ্ডছ বা অন্যান্য এস্পিৰেণ্টসকলৰ লগতো যাতে তেওঁলোকৰ লগতে আপোনাৰো ইয়াত শিকিব পাৰে। সো আজি আমি এই পাৰ্টটোত মেইনলি ফেডাৰেল ছিষ্টেম এইটোনো কি হয় একচুৱেলি ফেডাৰেল ছিষ্টেম ইউনিটৰী ছিষ্টেম দুইটাৰ মাজৰ ডিফাৰেন্স ইণ্ডিয়াত ফেডাৰেল ছিষ্টেম কিয় এডপ্ট কৰা হ'ল চব বেচিকেলি যিখিনি কনচেপ্ট অফ ফেডাৰেল ছিষ্টেম ইন ইণ্ডিয়া সেইখিনি ডিছকাছ কৰিম। চ' আহকচোন আজি এটা নতুন পাৰ্ট ষ্টাৰ্ট কৰোঁ। চ' মেইনলি ফেডাৰেল ছিষ্টেম ইন ইণ্ডিয়া এতিয়া যিসকল পলিটিকেল ছাইণ্টিষ্ট আছে অল বেলেগ বেলেগ জেগাৰে হওক তেওঁলোকে বিভিন্ন ধৰণৰ যিবোৰ গভমেণ্ট এখন দেশৰ যিবিলাক গভমেণ্ট আছে ইয়াত একচুৱেলি এইটো দুই ধৰণে ভাগ কৰিছে। প্ৰথমটো হৈছে ইউনিটেৰী গভমেণ্ট আৰু ছেকেণ্ডটো হৈছে ফেডাৰেল গভমেণ্ট। আজি আমি ইয়াৰ বিষয়ে ভালকৈ ডিছকাছ কৰিম। এতিয়া এটা কথা, ইউনিটেৰী গভমেণ্ট ইয়াৰ অৰ্থটো হৈছে এখন এনেকুৱা দেশ এই দেশখনৰ যিটো চেণ্ট্ৰেল গভমেণ্ট মানে এনেকুৱা যিখন কেন্দ্ৰীয় চৰকাৰ সেইখনৰ হিচাপতে এখন গভমেণ্টৰ হিচাপতে গোটেই পাৱাৰখিনি এওঁলোকৰ হিচাপত থাকে আৰু এওঁলোকে কি কৰে অন্যান্য যিবিলাক জেগা আছে যিবোৰ মানে তেওঁলোকৰ অথৰিটি হিচাপত গোটেইবোৰ বস্তু শাসন প্ৰণালীটো চলায়। চ' গোটেই ছিষ্টেমটো এওঁলোকৰ ওপৰত কেন্দ্ৰীভূত হৈ থাকে। এতিয়া আমি যদি ক'বলৈ যাওঁ ইউনাইটেড কিংডম, সেইখন গোটেই দেশখন বেলেগ বেলেগ কাউণ্টিত ভাগ কৰি থোৱা আছে আৰু এখনেই গভমেণ্ট আছে তাত, চেণ্ট্ৰেল গভমেণ্ট বা যিটো চৰি যিটো মেইন সিহঁতৰ গভমেণ্ট তাৰ ওচৰতে গোটেইখিনি পাৱাৰ আছে, তেওঁলোকৰ হিচাপতে গোটেই দেশখন চলে। এতিয়া ফেডাৰেল গভমেণ্ট মানে কি হয়, এখন দেশত এটা কেন্দ্ৰীয় চৰকাৰ থাকে আৰু বেলেগ বেলেগ যিবোৰ ৰিজিয়ন আছে সেই ৰিজিয়নবিলাকতো চৰকাৰ থাকে, তাৰমানে ডেম'ক্ৰেচি হিচাপত সেই দেশখনৰ যিবিলাক ৰিজিয়ন আছে তাৰো মানুহসকলে তাত নিজৰ প্ৰতিনিধি নিৰ্বাচন কৰে, সেইটো হৈছে ৰিজিয়নেল গভমেণ্ট। এতিয়া এই কথাটো যদি আমি চাবলৈ যাওঁ ইউনিটেৰী গভমেণ্টত একচুৱেলি যিটো জুৰিছডিকশ্যন সেইটো বেলেগ ধৰণৰ হয় আৰু যিটো ফেডাৰেল গভমেণ্টত যিটো ইণ্ডিপেণ্ডেণ্ট জুৰিছডিকশ্যন থাকে, মানে এটাটো চেণ্ট্ৰেল জুৰিছডিকশ্যন থাকিবই আৰু প্ৰত্যেকটো ৰিজিয়নৰ বা প্ৰত্যেকখন ষ্টেট বা প্ৰভিঞ্চৰ নিজৰ নিজৰ ইণ্ডিপেণ্ডেণ্ট জুৰিছডিকশ্যন থাকে। এতিয়া কথাটো যদি ক'বলৈ যাওঁ ব্ৰিটেইন, ফ্ৰান্স, জাপান, চাইনা, ইটালী, বেলজিয়াম, নৰৱে, ছুইডেন, স্পেইন এইবিলাক দেশত ইউনিটেৰী মডেলত চলে, মানে তেওঁলোকৰ এখনেই চৰকাৰ আৰু তেওঁলোকৰ ওচৰতে গোটেইখিনি পাৱাৰ সন্নিৱিষ্ট কৰা আছে। কিন্তু বেলেগ বেলেগ কিছুমান দেশ আছে যেনেকৈ USA হ'ল, ছুইজাৰলেণ্ড, অষ্ট্ৰেলিয়া, কেনেডা, ৰাছিয়া, ব্ৰাজিল, আৰ্জেণ্টিনা এইবিলাক দেশত ফেডাৰেল মোড অফ গভমেণ্ট থাকে। এতিয়া এটা কথা যদি আমি ক'বলৈ যাওঁ ফেডাৰেল গভমেণ্টক বহুত বেলেগ বেলেগ ধৰণেও জনা যায়, যিটো নেশ্যনেল গভমেণ্টখন আছে সেই নেশ্যনেল গভমেণ্টখনক ফেডাৰেল গভমেণ্ট বুলিও কয়, চেণ্ট্ৰেল গভমেণ্ট বুলিও কয়, ইউনিয়ন গভমেণ্ট বুলিও কয় আৰু যিবিলাক ৰিজিয়নেল গভমেণ্ট আছে সেইবিলাকক ষ্টেট গভমেণ্ট বুলিও কয় বা প্ৰভিঞ্চিয়েল গভমেণ্ট বুলিও কয়। চ' কিতাপত একচুৱেলি ইউনিটেৰী গভমেণ্ট আৰু ফেডাৰেল গভমেণ্টৰ বৰ ধুনীয়াকৈ যিখিনি ডিফাৰেঞ্চ মেনশ্যন কৰি থৈ দিয়া হৈছে। তো প্ৰথম পইণ্টটো ইয়াত কি কৈছে যে ডুৱেল গভমেণ্ট, ডুৱেল গভমেণ্ট মানে কথাটো কি কৈছে, এখন যিখন ইউনিয়ন গভমেণ্ট আৰু এখন ষ্টেট গভমেণ্ট থাকিব বা ৰিজিয়নেল গভমেণ্ট, সেইটোক ষ্টেট গভমেণ্ট বা প্ৰভিঞ্চিয়েল গভমেণ্ট বুলি কয়। কিন্তু ইউনিটেৰী গভমেণ্টৰ অকল ছিংগল গভমেণ্ট থাকিব, তেওঁলোকৰ অথৰিটি গোটেইখিনি থাকে, তেওঁলোকৰ হিচাপত গোটেইখিনি কণ্ট্ৰল কৰে যিবিলাক ৰিজিয়নেল গভমেণ্ট আছে। ছেকেণ্ড পাৰ্ট যিটো কৈছে যে ফেডাৰেল গভমেণ্টৰ ৰিটুন কনচেপ্ট, ৰিটুন কনষ্টিটিউশ্যন থাকিবই লাগিব, কিন্তু ইউনিটেৰী গভমেণ্টৰ কনষ্টিটিউশ্যনখন ৰিটুনো হ'ব পাৰে বা আনৰিটনো হ'ব পাৰে। এতিয়া ফ্ৰান্সৰ যিখন কনষ্টিটিউশ্যন সেইখন ইউনিটেৰী গভমেণ্ট, কিন্তু তাত ৰিটুন কনষ্টিটিউশ্যন আছে, কিন্তু ব্ৰিটেইনৰ ৰিটুন কনষ্টিটিউশ্যন নাই। ডিভিজন অফ পাৱাৰ যিটো কৈছে নেশ্যনেল আৰু ৰিজিয়নেল গভমেণ্টৰ মাজত আছে, আমি আগলৈ যিটো চেণ্টাৰ ষ্টেট ৰিলেশ্যন পঢ়িম তাত আমি গম পাম বহুত ধৰণৰ পাৱাৰ সেইবিলাক যিটো চেণ্টাৰৰ ওচৰত যিখিনি পাৱাৰ আছে যিখিনি ইউনিটেৰী লিষ্টত আছে
যিখিনি ষ্টেটৰ হাতত যিখিনি আছে সেইখিনি ষ্টেট লিষ্টত আছে আৰু চেণ্টাৰ আৰু ষ্টেটে দুয়োটা পক্ষই যদি কিবা নিয়ম বনাব পাৰে সেইটো কনকাৰেণ্ট লিষ্টত আছে চ' এইটো ডিভিজন অফ পাৱাৰ আছে আমি যেতিয়া চেণ্টাৰ ষ্টেট ৰিলেশ্যন পঢ়িম ভালকৈ বুজি পাম কিন্তু ইউনিটেৰী গভৰ্ণমেণ্টত কোনো ধৰণৰ ডিভিজন অফ পাৱাৰ নাই অকল চেণ্টাৰটোৱে তাত শক্তিশালী হয় অ'কে সুপ্ৰিমেচি অফ দ্য কনষ্টিটিউচন কনষ্টিটিউচনখন আটাইতকৈ ওপৰত জ্ঞান কৰা হয় ফেডাৰেল গভৰ্ণমেণ্টত কিন্তু ইউনিটেৰী গভৰ্ণমেণ্টত কনষ্টিটিউচনখন চুপ্ৰিম হ'বও পাৰে যিটো জাপানত হয় কনষ্টিটিউচনখন চুপ্ৰিম হয় কিন্তু নহ'বও পাৰে ব্ৰিটিছ ব্ৰিটেইনত কি হয় কনষ্টিটিউচন চুপ্ৰিম বুলি ধৰা নহয় ফেডাৰেল গভৰ্ণমেণ্টৰ ৰিজিড কনষ্টিটিউচন আছে কিন্তু ভাৰতত এতিয়া ৰিজিড কনষ্টিটিউচনৰ লগতে ফ্লেক্সিবল কনষ্টিটিউচনো দেখিবলৈ পোৱা যায় আমি প্ৰিএম্বল পাৰ্টখিনি চৰি ফিচাৰ্ছ অফ দ্য কনষ্টিটিউচন আমি সেইখিনি গোটেইখিনি ডিছকাছ কৰিছোঁ ইউনিটেৰী গভৰ্ণমেণ্টত কি হয় কনষ্টিটিউচনখন ৰিজিডো হ'ব পাৰে ফ্ৰান্সত ৰিজিড কনষ্টিটিউচন আৰু ব্ৰিটেইনত ফ্লেক্সিবল কনষ্টিটিউচন ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী মানে চেণ্টাৰত যিটো জুডিচিয়াৰী থাকিব গোটেই দেশৰ কাৰণে যিটো থাকিব সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া থাকিব সেইটো গোটেই দেশৰ কাৰণে আৰু প্ৰত্যেকখন ৰাজ্যৰ কাৰণে এটা নিজৰ নিজৰ জুৰিষ্ডিকশ্যন ৰাজ্যৰ বুলি নহয় এটা নিজৰ জুৰিষ্ডিকশ্যন থাকিব সেইটো হিচাপত দুখন ৰাজ্যৰ কাৰণেও এটা হাইকোৰ্ট থাকিব পাৰে হাইকোৰ্টটো বেলেগে বেলেগে থাকিব ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী কিন্তু ইউনিয়ন গভৰ্ণমেণ্টৰ জুডিচিয়াৰীটো ইণ্ডিপেণ্ডেণ্ট হ'ব পাৰে ইণ্ডিপেণ্ডেণ্ট নহ'বও পাৰে বাইকেমেৰেল লেজিছলেচাৰ বাইকেমেৰেল লেজিছলেচাৰ কথাটো কেনেকুৱা আপাৰ হাউচ আৰু লোৱাৰ হাউচ আপাৰ হাউচ আৰু লোৱাৰ হাউচ আমি পাৰ্লিয়ামেণ্ট চেপ্টাৰটোত এইবিলাকৰ বিষয়ে ভালকৈ ডিছকাছ কৰিম যেনেকুৱা আমাৰ লোকসভা আছে ৰাজ্যসভা আছে কিন্তু ইউনিটেৰী গভৰ্ণমেণ্টত বাইকেমেৰেলো হ'ব পাৰে যিটো ইংলেণ্ডত আছে ব্ৰিটেইনত যিটো আছে হাউচ অফ কমন হাউচ অফ লৰ্ডছ হাউচ অফ কমনটো তাৰ যিটো লোৱাৰ হাউচ হাউচ অফ লৰ্ডছ যিটো আপাৰ হাউচ ইউনিকেমেৰেল যিটো লেজিছলেচাৰ চাইনাত আছে চাইনাখন ইউনিটেৰী গভৰ্ণমেণ্ট বাৰু আপোনালোকে ক'ব পাৰিব নেকি চাইনাখনত পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম হয় নে প্ৰেচিডেঞ্চিয়েল ছিষ্টেম হয় এই বস্তুটো মই ইয়াৰ আগৰ যিটো চেপ্টাৰটোৰ ডিটেইলছত বহুতবাৰ ডিছকাছ কৰিছোঁ পাৰিলে মোক কমেণ্ট বক্সত লিখি ক'বচোন চাইনাত পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হয় নে প্ৰেচিডেঞ্চিয়েল ফৰ্ম অফ গভৰ্ণমেণ্ট হয় এতিয়া নেক্সট ইয়াত এটা ইম্পৰ্টেণ্ট কনচেপ্ট আহে যিটো মই এজিউম কৰি লৈছোঁ আপোনালোকে কিতাপখন সন্মুখত লৈ পেলাই পঢ়িবলৈ চেষ্টা কৰিছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট যে ফেডাৰেশ্যন এই শব্দটো একচুৱেলি এটা লেটিন শব্দ লেটিন আমেৰিকাৰ শব্দ ইয়াৰ একচুৱেলি ফেডাৰেশ্যন শব্দটো অনা হৈছে ফয়েডাছ মানে ট্ৰিটি নাইবা এগ্ৰিমেণ্ট এইখিনিত এটা ইম্পৰ্টেণ্ট কথা আহে যে অৰ্থটো এইটো বুজাইছে ফেডাৰেশ্যন মানে এটা এনেকুৱা পলিটিকেল ছিষ্টেম হয় যিটো বেলেগ বেলেগ যিবিলাক ৰাজ্য আছে সেইবিলাকৰ মাজত এগ্ৰিমেণ্ট কৰি পেলাই এখন ইউনিয়ন বনোৱা হৈছে এইটো বহুত ইম্পৰ্টেণ্ট এটা আৰু ইয়াত এটা ইম্পৰ্টেণ্ট কেটচ আছে কথাটো কেনেকুৱা ইউ এছ ফেডাৰেশ্যন যিখন হয় সেইখন যিবিলাক ষ্টেট আছে সেই ষ্টেটবিলাকৰ মাজত এগ্ৰিমেণ্ট কৰি পেলাই বনোৱা হৈছিলে আৰু ইউ এছৰ যিখন ফেডাৰেশ্যন আছে তাৰ যিবিলাক বেলেগ বেলেগ নাম আছে যেনেকৈ ষ্টেটছ বুলি কোৱা যায় ইউ এছ এত ছুইজাৰলেণ্ডক সেইবিলাকক কেণ্টনছ বুলি কোৱা যায় যি কেনেডাত সেইবিলাকক প্ৰভিঞ্চেছ বুলি কোৱা যায় আৰু ৰাছিয়াত সেইবিলাকক ৰিপাব্লিকছ বুলিও কোৱা যায় এতিয়া ফেডাৰেল গভৰ্ণমেণ্টৰ এটা কথা কেনেকৈ ফৰ্মেশ্যন হয় দুটা ধৰণে হ'ব পাৰে এটা হৈছে বাই ৱে অফ ইণ্টিগ্ৰেশ্যন আৰু এটা হৈছে ডিছইণ্টিগ্ৰেশ্যন নাম দুটাৰ পৰাই আপুনি জানিব পাৰে ইণ্টিগ্ৰেশ্যন মানে যোগ কৰি পেলাই আৰু ডিছইণ্টিগ্ৰেশ্যন মানে ভাঙি পেলাই প্ৰথম বস্তুটো ইয়াত যিটো প্ৰথম যিটো কৈছে ইণ্টিগ্ৰেশ্যন মানে সৰু সুৰা কিছুমান যিবোৰ মিলিটেৰী উইক যিবিলাক ষ্টেট আছে বা প্ৰভিঞ্চ আছে বা ইকনমিকেলি বেকৱাৰ্ড ষ্টেট আছে ইণ্ডিপেণ্ডেণ্টবিলাকে আগতে যেনেকৈ আছিলে সিহঁতে একেলগ হৈ পেলাই কি কৰিব এখন ইউনিয়ন বনাব যেনেকৈ ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ যিটো কয় যে তেওঁলোকে এটা এগ্ৰিমেণ্ট কৰি পেলাই গোটেইবিলাক যিমানবোৰ ষ্টেট আছিলে মিলি পেলাই ইউনাইটেড ষ্টেটছ অফ আমেৰিকাখন বনালে চ' সেইটোত কি হ'ল ইণ্টিগ্ৰেশ্যন গোটেই ষ্টেটবিলাক লগ হৈ পেলাই ইণ্টিগ্ৰেট হ'ল এটা ষ্ট্ৰং ইউনিয়ন বনাবলৈ বিচাৰিলে ছেকেণ্ড কেছ যিটো ডিছইণ্টিগ্ৰেশ্যন মানে এটা ডাঙৰ বস্তুটোক বেলেগ বেলেগ ফেডাৰেশ্যনত ভগাই দিয়া হৈছে আৰু তেওঁলোকক বেলেগ বেলেগ অট'নমি দি দিয়া হৈছে প্ৰভিঞ্চত যিটো আমি দেখিবলৈ পাওঁ কেনেডাৰ ক্ষেত্ৰত এখন ডাঙৰ পৃথিৱীৰ ছেকেণ্ড লাৰ্জেষ্ট কাণ্ট্ৰি কেনেডা সেই কেনেডাখনত বেলেগ বেলেগ প্ৰভিঞ্চত ভাগ কৰি দিয়া হৈছে আৰু তেওঁলোকক নিজৰ নিজৰ অট'নমি দিয়া হৈছে আপোনালোকে নিজে নিজে চলাব চেণ্টাৰ থাকিব ডেফিনেটলি কিন্তু তেওঁলোকক যিটো প্ৰভিঞ্চিয়েল অট'নমিও দিয়া হৈছে এটা বস্তু ইউ এছ এখন পৃথিৱীৰ ফাৰ্ষ্ট আৰু অল্ডেষ্ট ফেডাৰেশ্যন বুলি কোৱা হয় 1987ৰ যিটো আমেৰিকান ৰিভলিউশ্যন আপোনালোকে ৱৰ্ল্ড হিষ্ট্ৰী যেতিয়া পঢ়িব এইবিলাক বস্তু ভালকৈ বুজি পাব 1775ৰ পৰা 1783লৈকে যিটো আমেৰিকান ৰিভলিউশ্যন হৈছিলে তাৰ পিছতে 1787ত তেওঁলোকৰ একচুৱেলি এই যিটো ফেডাৰেল গভৰ্ণমেণ্টৰ কনচেপ্টটো ফৰ্ম হয় চ' অৰিজিনেলি যদি আমি চাবলৈ যাওঁ ইউ এছ এত 13খন ৰাজ্য আছিলে পিছত 50খন ৰাজ্য হ'ল আৰু সেইখনে এটা মডেল অফ ফেডাৰেশ্যনখন
কনস্টিটিউট কৰিলে সো এটা এগ্ৰিমেন্টৰ থ্ৰুয়েদি ইউএছএৰ কনস্টিটিউচনখন এটা ইউএছএ যিখন ফেডাৰেল গভৰ্ণমেণ্ট আজিৰ যিখন দেশখন সৃষ্টি হৈছে সো ইউএছএখন যিটো হৈছে ওল্ডেষ্ট আৰু কানাডাখনো যদি আমি চাব যাওঁ কানাডাখনো যথেষ্ট ওল্ডেষ্ট হয় যদিও 1867ত এষ্টাব্লিছ হৈছিলে কিন্তু বহুত ওল্ডেষ্ট হয় যিখন ফেডাৰেল গভৰ্ণমেণ্ট সো এটা কথা মনত ৰাখিব ইউএছখন হৈছে ইউএছখন ফৰ্ম হৈছে বাই ৱে অফ ইণ্টিগ্ৰেশ্যন আৰু কানাডাখন ফৰ্ম হৈছে বাই ৱে অফ ডিছ ইণ্টিগ্ৰেশ্যন কিন্তু ইয়াত ইণ্ডিয়াৰ লগত লিংকটো কেনেকৈ আছে এই লিংকটো আমি ডিছকাছ কৰোঁ কথাটো কি ইণ্ডিয়াত যিটো ফেডাৰেল ছিষ্টেম অফ গভৰ্ণমেণ্ট চলে এতিয়া আমাৰ যিটো ফেডাৰেল ছিষ্টেম অফ গভৰ্ণমেণ্ট যেতিয়া এডপ্ট কৰা হৈছিলে তাত কি হৈছিলে মেইন দুটা কাৰণে এডপ্ট কৰা হৈছিলে কিয়নো ইণ্ডিয়াত ফেডাৰেল ছিষ্টেম অফ গভৰ্ণমেণ্ট ল'লে ইউনিটেৰী ছিষ্টেম কিয় নল'লে বিকজ ইণ্ডিয়াখন এখন লাৰ্জ চাইজ কাণ্ট্ৰি হয় আৰু ইয়াত ছ'চিঅ' কালচাৰেল ডাইভাৰ্চিটি বহুতেই বেছি বহুত যথেষ্ট বেছি চ' মেইন কথাটো কি ফেডাৰেল যদি ছিষ্টেমটো ৰখা যায় ইয়াত কি হ'ব বেলেগ বেলেগ যিবিলাক ৰাজ্যৰ মাজত বা যিটো চম্ভালোতে কনফ্লিক্ট প্ৰব্লেম নহয় এখন ৰাজ্যৰ ইফিচিয়েণ্ট গভৰ্ণমেণ্ট ফৰ্ম কৰি দিয়া হ'ব তেওঁলোকে ডেম'ক্ৰেচিক প্ৰচেছে নিজৰ নিজৰ প্ৰতিনিধি নিৰ্বাচন কৰিব আৰু এইটোৱে কি কৰিব এটা নেশ্যনেল ইণ্টিগ্ৰিটি ফৰ্ম কৰিব আৰু যিটো ৰিজিয়নেল অট'নমিও থাকি যাব আপোনালোকে যদি ইয়াৰ কনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক প্ৰথম যিটো চেপ্টাৰটো যদি চায় তাত গোটেই কথাখিনি মই একচুৱেলি ডিছকাছ কৰিছোঁ কি কি এক্টছৰ থ্ৰুৱেদি একচুৱেলি প্ৰভিঞ্চিয়েল অট'নমি বা সেই ছিষ্টেমটো আছিলে গতিকে আমাৰ যিটো ছিষ্টেমটো কনষ্টিটিউচনখন ফ্ৰেম কৰাৰ আগৰে পৰা অকণমান ইউজটো আছিলে কিন্তু প্ৰভিঞ্চিয়েল অট'নমি এই বস্তুটোৰ পৰা ফেডাৰেল ছিষ্টেমৰ যদি আমি ক'ব পাৰোঁ ষ্টাৰ্ট হৈছিলে এতিয়া ইয়াতে এটা কথা আহি পৰে আমি আৰ্টিকল ১টো যদি চাওঁ এটা লাইন মই এইটো ৰাখি থৈ দিছোঁ আপোনালোকক বুজিবৰ কাৰণে যাতে মনত পৰে অলৰেডি এইবিলাক ডিছকাছ কৰা হৈ গৈছে আপোনালোকে আগৰ ভিডিঅ'বিলাক প্লিজ চাব আৰ্টিকল ১টো কি ইণ্ডিয়া ডেট ইজ ভাৰত শ্বেল বি ইউনিয়ন অফ ষ্টেটছ চ' কনষ্টিটিউচনৰ ৰিফৰ্ম যিবিলাকে ফাডাৰ্ছ আছিলে এওঁলোকে যিটো মডাৰ্ণ নেম ইণ্ডিয়াটো ৰাখিলে আৰু যিটো ট্ৰেডিশ্যনেল নেম ভাৰতটো ৰাখিলে আৰু ইয়াত ইউনিয়ন অফ ষ্টেটছ বুলি কোৱা হ'ল ইউনিয়ন অফ ষ্টেটছ বুলি কিয় কোৱা হ'ল ফেডাৰেশ্যন অফ ষ্টেটছ বুলি কিয় নহয় কিয় কোৱা নহ'ল অলপ আগতে এটা মই পইণ্ট কৈ আহিছিলোঁ আপোনালোকে যদি মন দি শুনিছে ফেডাৰেশ্যন শব্দটোৰ অৰ্থ হৈছে ষ্টেটবিলাকৰ মাজত এগ্ৰিমেণ্ট কৰি পেলাই ফৰ্ম কৰা কিন্তু ভাৰতত প্ৰথম কথা এনেকুৱা কোনো ধৰণৰ এগ্ৰিমেণ্ট কৰা হোৱা নাছিলে জাষ্ট লাইক আমেৰিকাৰ ফেডাৰেশ্যনৰ দৰে নিজে নিজে ভাৰতত একেলগ হৈ পেলাই আফটাৰ ইণ্ডিপেণ্ডেন্স এখন দেশৰ সৃষ্টি হৈছিলে ছেকেণ্ড কথা ভাৰতত যিবিলাক ৰাজ্য আছে তেওঁলোকে আমাৰ ভাৰতৰ ইউনিয়নৰ পৰা কোনোদিনাখনে ওলাই যাব নোৱাৰে আৰ্টিকল ১ত সেইটো মই অলৰেডি মেনশ্যন কৰিছোঁ চ' ভাৰতক কি কোৱা হয় ইনডেষ্ট্ৰাক্টেবল ইউনিয়ন অফ ডেষ্ট্ৰাক্টেবল ষ্টেটছ কিয় কোৱা হয় অলৰেডি মই এক্সপ্লেইন কৰিছোঁ আকৌ এবাৰ কৈ দিওঁ মানে ইনডেষ্ট্ৰাক্টেবল মানে ভাৰত যিখন তাৰ যিটো ইণ্ডিয়া যিখন দেশখন এখন ভংগ কৰিব নোৱাৰি ইনডেষ্ট্ৰাক্টেবল ইউনিয়ন ডেষ্ট্ৰাক্টেবল ষ্টেটছ মানে কি কাইলৈ দুখন বা তিনিখন ষ্টেট লগাই এখন ষ্টেট বনাই দিয়া হ'ল এখন ষ্টেটৰ এৰিয়াটো চেঞ্জ কৰি দিয়া হ'ল চ' ডেষ্ট্ৰাকশ্যন কৰি দিব পাৰে পাৰ্লিয়ামেণ্টে নিয়ম এটা আছে কিনো নিয়ম আছে মই অলৰেডি সেইবিলাক ভালকৈ ডিছকাছ কৰি আহিছোঁ এতিয়া কথাটো হৈছে ইণ্ডিয়ান ফেডাৰেল ছিষ্টেমটোৰ লগত কেনেডিয়ান মডেলটোৰ ৰিজেম্ব্লেঞ্চ কি সেইটো বিষয়ে ভেৰি ভেৰি ইম্পৰ্টেণ্ট চ' ইণ্ডিয়ান ফেডাৰেল ছিষ্টেমটো এইটো বুলি কোৱা হৈছে কেনেডিয়ান মডেলৰ ওপৰত বেছ কৰি পেলাই বনোৱা হৈছে নট আমেৰিকান মডেল এতিয়া কথাটো কি কেনেডিয়ান মডেলটো লগত আমেৰিকান যিটো মডেল আছে কিছুমান ফাণ্ডামেণ্টেল ডিফাৰেঞ্চেছ আছে লগতে কেনেডিয়ান যিটো মডেল হয় বিকজ কেনেডাত আমি অলৰেডি পাই আহিলোঁ ফেডাৰেল গভৰ্ণমেণ্টছলৈ তাত ষ্ট্ৰেংথ যিটো চেণ্টাৰক দিয়া হৈছে ইয়াতে কেইটামান কথা যিটো আমাৰ ইণ্ডিয়ান যিটো ছিষ্টেমৰ লগত কেনেডিয়ান ফেডাৰেশ্যনৰ কিছুমান ৰিজেম্ব্লেঞ্চ আছে কিছুমান মিল আছে কিছুমান কথাটো কি ইণ্ডিয়াৰ দৰে কেনেডাখনো ডিছ ইণ্টিগ্ৰেশ্যন হৈ পেলাই ফৰ্ম হৈছিলে মানে এখন ডাঙৰ ইউনিয়ন সেইবিলাক বেলেগ বেলেগ জেগাত ভাগ কৰি দিছে আৰু প্ৰত্যেকে নিজৰ নিজৰ অট'নমি দিছে নিজৰ নিজৰ গভৰ্ণমেণ্ট এখন চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকিব কিন্তু যিবিলাক প্ৰভিঞ্চিয়েল গভৰ্ণমেণ্টো থাকিব তেওঁলোকে চলাই থাকিব চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা প্ৰভিঞ্চিয়েল গভৰ্ণমেণ্টৰ নিজৰ নিজৰ ৰোল থাকিব ইয়াত কেনেডাৰ যিখন ফেডাৰেশ্যন তাতো তেওঁলোকে কনষ্টিটিউচনখনত ইউনিয়ন শব্দটো ব্যৱহাৰ কৰিছে আৰু ভাৰতেও ইউনিয়ন শব্দটো ব্যৱহাৰ কৰিছে ফেডাৰেশ্যন শব্দটো ব্যৱহাৰ কৰা নাই কিয় কৰা নাই বিকজ এগ্ৰিমেণ্ট হৈ পেলাই ফৰ্ম হোৱা নাছিলে আৰু দ্বিতীয়তে আমি চেণ্টাৰ ষ্টেট ৰিলেশ্যনটো যেতিয়া পঢ়িম তাত গম পাম যে চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি এটা আছে চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি মানে কথাটো কি চাপ'জ ইউনিয়ন লিষ্ট আছে য'ত চেণ্টাৰে নিয়ম বনাব ষ্টেট লিষ্ট আছে য'ত ষ্টেটে নিয়ম বনাব আৰু কনকাৰেণ্ট লিষ্ট য'ত ইউনিয়ন আৰু ষ্টেট দুয়োটাই মিলি পেলাই নিয়ম বনাব
এতিয়া কথাটো হৈছে এনেকুৱা ধৰণৰ এটা সিচুৱেশ্যন য'ত চেণ্টাৰেও নিয়ম বনাবলৈ বিচাৰিছে আৰু ষ্টেটেও নিয়ম বনাবলৈ বিচাৰিছে, তো তাত কি হ'ব, চেণ্টাৰৰ যিটো অগ্ৰাধিকাৰ প্ৰথমতে দিয়া হ'ব। আৰু ৰেচিডিউ ছাবজেক্ট, এনেকুৱা যিবোৰ ছাবজেক্ট যিবিলাক একচুৱেলি ষ্টেট লিষ্টতো নাই, ইউনিয়ন লিষ্টতো নাই, সেইবিলাকৰ ওপৰত অট'মেটিকেলি চেণ্টাৰে নিয়ম বনাব পাৰিব। চ' বহুত ধৰণৰ ক্ষেত্ৰত চেণ্টাৰক প্ৰিফাৰেঞ্চ দিয়া হৈছে বিকজ ৰিজিয়নেল হাৰ্মনি আৰু ইউনিফৰ্মিটিটো মেইনটেইন কৰিবলৈ। এই যিটো চেণ্ট্ৰেলাইজিং টেণ্ডেঞ্চি এইটো কেনেডিয়ান মডেলৰ পৰা লোৱা হৈছে। চ' এইখিনিৰ পৰা এটা এটা আইডিয়া হৈ গ'ল। চ' ভাৰতত একচুৱেলি কথাটো কেনেকুৱা ধৰণৰ, আমি যিটো কেনেডিয়ান মডেলৰ পৰা লোৱা হৈছে, চ' এই হিচাপতে আমাৰ একচুৱেলি এনেকুৱা ধৰণৰ কনচেপচুৱেল প্ৰশ্ন সুধিব পাৰে। চ' নেক্সট পাৰ্টটোত আমাৰ যিখন কনষ্টিটিউশ্যন, আমাৰ যিটো ছিষ্টেম, ফেডাৰেল ছিষ্টেমটোত কি কিনো ফিচাৰ্ছ আছে, ফেডাৰেল ফিচাৰ্ছ কি কি আছে, সেইখিনি ডিছকাছ কৰিম। আৰু ইয়াৰ লগতে কিছুমান এনেকুৱা ফিচাৰ্ছ আছে যদিও আমাৰ ফেডাৰেল গভৰ্ণমেণ্ট হয়, কিন্তু কিছুমান ইউনিটেৰী ফিচাৰ্ছো দেখিবলৈ পোৱা যায়। ইউনিটেৰী কিন্তু ইউনিটেৰী নহয় দেই, ভাৰতখন ফেডাৰেল গভৰ্ণমেণ্ট হয়। ইউনিটেৰী ফিচাৰ্ছনো কি কি আছে সেইবিলাকো আমি ডিছকাছ কৰিম। ভেৰি ভেৰি ইম্পৰ্টেণ্ট কনচেপশ্যন ক্লিয়াৰ কৰি মই বুজিবলৈ চেষ্টা কৰিছোঁ, ডিছকাছ কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আশা কৰিছোঁ এইবিলাকৰ পৰা আপোনালোকৰ বহুত লাভ হৈছে আৰু সৰু সৰু কথাবিলাক ক্লিয়াৰ হৈ যাব। একচুৱেলি কি হয়, ভিডিঅ' এটা চাই গ'লে আমি যেতিয়া কথাখিনি ভালকৈ বুজি পাওঁ বা আমি কিতাপত যদি পঢ়োঁ সেইটো আমি দীঘলীয়া সময়ৰ পৰা মনত ৰাখিব পাৰোঁ, আৰু মাজে মাজে যেতিয়া আমি ৰিভাইজ কৰিম বস্তুবোৰ কমপ্লিটলি ফ্ৰেছ হৈ যাব। চ' মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ, মোৰ যিমানবোৰ ভিডিঅ' আছে প্লিজ সেইবিলাক চোৱাৰ লগতে কিতাপখনো ৰিভাইজ কৰি থাকে, যাতে নহ'লে কি হ'ব, এফালৰ পৰা আমি ডিছকাছ কৰি গৈ আছোঁ, এফালৰ পৰা আপোনালোকে পাহৰি গৈ থাকিব পাৰে। মাজে মাজে যেতিয়া ফ্ৰী টাইম পায় ৰিভাইজ কৰি থাকিলে আপোনালোকৰ এইবিলাক ক্লিয়াৰ হৈ গৈ থাকিব। চ' নেক্সট পাৰ্টত আমি গোটেইখিনি কথা যিখিনি বাকী হ'ব সেইখিনি ডিছকাছ কৰিম। আকৌ লগ পাম নেক্সট পাৰ্টত। চ' ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে প্লিজ এইটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। চ' আজিৰ বাবে ইমানে, টেক কেয়াৰ, থেংক ইউ এণ্ড জয় হিন্দ।